সকলোকে স্বাগতম জানাইছোঁ চিধাৰ্থ তেজপুৰলৈ। আজি এটা ভিডিঅ' শ্বুটিং কৰিছিলোঁ, মোৰ লগত বহুত ডাঙৰ ডাঙৰ আৰ্টিষ্ট আছে, ইয়াৰ লগতে আছে এইকেইটা মোৰ আৰ্টিষ্ট। ইণ্ডিপেণ্ডেন্স ডে স্পেচিয়েল, 15 আগষ্ট ইণ্ডিপেণ্ডেন্স ডে উপলক্ষে এটা শ্বৰ্ট ভিডিঅ' এটা বনোৱা হৈছে। বহুত ধুনীয়া লাগিব, ধামাকা হ'ব, বহুত ধুনীয়া হ'ব, মানে বহুত ধুনীয়া এক্ট কৰিছে আমাৰ কণ কণ ভাইটি ভণ্টিসকলে। তো আমাৰ ভিডিঅ'টো কোৱা, সকলোৱে কোৱা, আমাৰ ভিডিঅ'টো লাইক কৰিব, সকলোৱে চাব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি বেছি ভাল লাগে তেনেহ'লে নিজৰ ফেমিলিৰ লগত শ্বেয়াৰ কৰি দিব। আমি 15 আগষ্টৰ উপলক্ষে এটা শ্বৰ্ট ফিল্ম বনাইছোঁ, গতিকে আশা কৰিছোঁ সকলোৱে আমাৰ ভিডিঅ'টি ভাল পাব। এয়া কি নাম আছিল, চৈতি, আৰু এয়া পাহি এক্ট্ৰেছ হয়, আৰু এয়া পূৰ্ণিমা, মিছ পূৰ্ণিমা, আৰু এয়া মুলুকচা। অ'কে, তো নিচেই 14 তাৰিখে নহ'লে 15 তাৰিখে আপলোড কৰিম ভিডিঅ'টি। গতিকে আশা কৰিছোঁ সকলোকে ভাল লাগিব, আৰু সকলোৱে সহযোগ কৰিলে বেছি ভাল লাগিব। আমাৰ সহযোগ মানে কি আৰু, বেছি ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। গতিকে উঠি অহা প্ৰজন্মক আমি সদায় আগুৱাই লৈ যাব লাগিব, সেইটো কাৰণে ভাবিলোঁ কণ কণ ভাইটি ভণ্টিহঁতক লৈ পিনে এটা ভাল শিক্ষামূলক, উদ্দেশ্যমূলক কিবা এটা ইনফৰ্মেশ্যন দিব পৰা এটা ভিডিঅ' বনাওঁ বুলি ভাবিলোঁ। তো তাকে লৈ আগবাঢ়িলোঁ। তো ভিডিঅ'টি 14-15 তাৰিখলৈকে দিম। এতিয়া এনেই মানে এটা ইন্ট্ৰ' এটা দি দিম, কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় জনাব। গতিকে সম্পূৰ্ণ ভিডিঅ'টো 14-15 তাৰিখে মই আপলোড কৰিম, নিশ্চয় আপলোড কৰিম, আপোনালোকে এবাৰ চাব দেই। অ'কে, বাই বাই, বাই বাই।